अच्छा वाला हमारे लड़के वहां पे वर्ल्ड कप जीत जाते वो वहां पे पनौती हरवा दिया। ভাৰতে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাজয় বৰণ কৰিবলগীয়া হ'ল। এই বিষয়টোক লৈ আচলতে সেই দেওবাৰৰ দিনটো কোটি কোটি ভাৰতীয় শোকত এক প্ৰকাৰ ভাগিয়ে পৰিছিলে। সকলোৱে আশা কৰিছিল যে টীম ইণ্ডিয়াই যিহেতু একেলেথাৰিয়ে গোটেই মেটচবোৰ জয় কৰি আছে, টীম ইণ্ডিয়াই ফাইনেলখনতো জয়লাভ কৰিব, বিশ্বকাপ দখল কৰিব, কিন্তু সেয়া হৈ নুঠিল। কিন্তু এতিয়া আচলতে ভাৰতৰ বিশ্বকাপৰ পৰাজয় আৰু এতিয়া সেই পৰাজয়ৰ কাৰণ বিচাৰি ৰাজনীতি দেশত চলিছে, বিভিন্নজনৰ বিভিন্ন মন্তব্য দেখা গৈছে। বিৰোধীয়ে এক প্ৰকাৰ এই ধৰণৰ এটা ভাৱ দিবলৈ বিচাৰিলে, বিশেষকৈ কংগ্ৰেছে, যে ভাৰতৰ চূড়ান্ত খেলখনত পৰাজয়ৰ মূল কাৰণটোৱে আছিলে ষ্টেডিয়ামখন। ষ্টেডিয়ামখন যিহেতু আছিল নৰেন্দ্ৰ মোদী ষ্টেডিয়াম আহমেদাবাদৰ, য'ত ফাইনেল খেলখন অনুষ্ঠিত হৈছিল, আৰু ইয়াৰ লগতে প্ৰধানমন্ত্ৰীৰ উপস্থিতিৰ কথাটোও টানি আনিলে এক প্ৰকাৰ কংগ্ৰেছে। সেই ধৰণৰ এটা ভাৱ দিবলৈ কংগ্ৰেছে বিচাৰিলে যে গোটেই পৰাজয়ৰ বাবে ক'ৰবাত নহয় ক'ৰবাত সেইখিনি কথাই জগৰীয়া যে প্ৰধানমন্ত্ৰী তাত উপস্থিত আছে বা খেলখন নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হৈছে। আৰু ইয়াৰ মাজতে ৰাহুল গান্ধী, কংগ্ৰেছৰ নেতাগৰাকীয়ে সকলো সীমা চেৰাই আৰু এঢাপ আগুৱাই গৈ প্ৰধানমন্ত্ৰীগৰাকীক অমংগলীয়া বুলিয়েই কৈ পেলালে, প্ৰধানমন্ত্ৰীক পনতি আখ্যা দিলে। अच्छा वाला हमारे लड़के वहां पे वर्ल्ड कप जीत जाते वो वहां पे पनौती हरवा दिया। और तार पिछते देखा गए चारिफाले प्रतिक्रिया आरम्भ হৈছে। ৰাহুল গান্ধীৰ এই মন্তব্যখিনিৰ পিছতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বিচাৰি পাইছে যে সেই দিনটোৰ পৰাজয়ৰ কাৰণটো আচলতে আছিল কি। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে যে সেই দিনটো যিহেতু একেলেথাৰিয়ে ভাৰতে জয়লাভ কৰি আছিল কিন্তু চূড়ান্ত খেলখনত পৰাস্ত হ'বলগীয়া হ'ল অষ্ট্ৰেলিয়াৰ হাতত, ইয়াৰ কাৰণটো তেওঁ পিছত ভাবি উলিয়াব পাৰিলে যে সেই দিনটো আছিলে প্ৰাক্তন প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ জন্ম জয়ন্তী। আৰু সেইখিনি কথা কৈয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে বি চি চি আইলৈ এটা পৰামৰ্শ আগবঢ়ালে যে অনাগত সময়ছোৱাত কেতিয়াবা চূড়ান্ত খেলৰ তাৰিখ নিৰ্ধাৰণ কৰিলে সেইখিনি হিচাপ নিকাচ যাতে কৰি লওক বি চি চি আই, যে সেই দিনটোত যাতে কোনো গান্ধী পৰিয়ালৰ লোকৰ জন্ম জয়ন্তী নাথাকে। পৰাজয়ৰ বিষয়টোক লৈ এতিয়া তাত ৰাজনীতিও ক'ৰবাত নহয় ক'ৰবাত যেন সোমাই পৰিছে। আৰু শেহতীয়াকৈ এই প্ৰসংগটো যোগ দিছে, টীম ইণ্ডিয়াৰ পৰাজয়ৰ কাৰণ বিচাৰি প্ৰসংগটো যোগ দিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে সেই মেটচখন যদি কলকাতা বা যদি ৱাংখাৰেত অনুষ্ঠিত হ'লহেঁতেন তেতিয়া কথা বেলেগ আছিল। মমতা বেনাৰ্জী অৱশ্যে কাৰো নাম নোলোৱাকৈয়ে ক'লে যে পাপী যলৈকে যাব তাত সেই ধৰণৰ এটা পৰিৱেশ হ'ব বুলি এই ধৰণৰ কিছু মন্তব্য মমতা বেনাৰ্জীয়ে কৰিলে। আমরা জিততাম, আমাদের ছেলে মেয়েরা এত ভালো খেলাধুলায় সব গেরুয়া পড়িয়ে দিয়েছে, ইভেন খেলতে গিয়েও বলেছিল নীল পরা যাবে না, প্লেয়ারদের আপত্তিতে সেটা খাটেনি, তাও দেখবেন নীলের মধ্যে একটু হলুদ লাগিয়ে দিয়েছে, গেরুয়া লাগিয়ে দিয়েছে। পাপিষ্ঠরা যেখানে যাবে সেখানে মনে রাখবেন পাপে কখনো বাপেরেও ছাড়ে না, এটা একটা প্রবাদ। যি নহওক, এফালে টীম ইণ্ডিয়াৰ পৰাজয়ৰ পিছত যথেষ্ট দুখত ভাগি পৰিছিল দেওবাৰৰ দিনটোত কোটি কোটি ভাৰতীয়, কিন্তু তাৰ মাজতে দেখা গৈছে এতিয়া সেই পৰাজয়ৰ কাৰণ বিচাৰি হৈছে ৰাজনৈতিক কিছু মন্তব্য, আৰু সেয়া এতিয়া তুংগ। আচ্ছা ভালো আমাৰ লড়কে ওয়াহাঁ পে ৱৰ্ল্ড কাপ জিত জাতে ওহ ওয়াহাঁ পে পনৌতি হৰৱা দিয়া। মে বিসিসিআই কো বোলনা চাহতা হু, আগে পিছে আগর ওয়ার্ল্ড কাপ কা ফাইনাল গেম করতে হো, ও দিন গান্ধী পরিবার সে জোড়া দিয়ে নেই হওয়া চাইয়ে। পাপিষ্ঠরা যেখানে যাবে সেখানে মনে রাখবেন পাপে কখনো বাপেরেও ছাড়ে না, এটা একটা প্রবাদে আছে।